না খবৰৰ হৈতে ষ্টুডিঅত মই মঞ্জুল কিছু সময়ৰ পাছতে ৰাজ্যৰ হাজাৰ হাজাৰ শিক্ষাৰ্থীয়ে লাভ কৰিব চৰকাৰী স্কুটি আৰু ইতিমধ্যে খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত আয়োজন কৰা হৈছে বিশেষ অনুষ্ঠান আৰু অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয়ত আমাৰ সতীৰ্থ সাংবাদিক সমীৰণ আছে সমীৰণৰ ওচৰলৈ যাম পোনপটীয়াভাৱে সমীৰণ এই মুহূৰ্তত কেনেকুৱা ধৰণৰ পৰিৱেশ আৰু কিমান সময় পাছত অনুষ্ঠান আৰম্ভ হ'ব সমীৰণ হয় মঞ্জুল ক'ব লাগিব যে আজি 35,800 ছাত্ৰ ছাত্ৰীলৈ বিতৰণ কৰা হ'ব স্কুটি আৰু পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে ছাত্ৰ ছাত্ৰীসকলক বিতৰণ কৰিব স্কুটি আৰু তাৰ পাছতে এতিয়া দেখা পোৱা গৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা উপস্থিত হৈছে সেই খানাপাৰা খেলপথাৰত এই সকলো আৰু ছাত্ৰ ছাত্ৰীসকলৰ পৰা জানিব চেষ্টা কৰিম তেখেতসকলে কিয়নো আজি স্কুটি লাভ কৰিব আৰু কিছু সময়ৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিতৰণ কৰিব স্কুটিসমূহীয়া পৰিৱেশ দেখুৱাব ভিডিঅ' জাৰ্নেলিষ্ট অংকুৰে আকৌ এয়া হৈছে খানাপাৰাৰ এইসকল ছাত্ৰ ছাত্ৰী যিসকল মেধাৱী ছাত্ৰ ছাত্ৰী আছিলে মেধাৱী ছাত্ৰ ছাত্ৰীসকলে কিছু সময়ৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰা স্কুটি লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম কিয়নো তেখেতসকলে আজি কিছু সময়ৰ পাছতে লাভ কৰিব স্কুটি তেখেতসকলে মেধাৰ ভিত্তিত তেখেতসকলক স্কুটি বিতৰণ কৰা হৈছে আন এটা কথা উল্লেখনীয় যে প্ৰথমবাৰৰ বাবে ছাত্ৰসকলে লাভ কৰিব স্কুটি আপুনি ক'ৰ পৰা আহিছে বহুতে বেছি সুখী আছোঁ আৰু এক্সাইটেড হৈ আছোঁ কেতিয়া মামা আহিব আৰু স্কুটিৰ লাভ কৰিম এয়া ছাত্ৰ ছাত্ৰীসকলৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ তেখেতসকল উপস্থিত হৈছেহি কিছু সময় তেখেতসকলে যিহেতু মেধাৰ ভিত্তিত লাভ কৰিব স্কুটি আৰু তোমালোকে আজি স্কুটি লাভ কৰিবা কি ক'বা লাগিছে ভালে ক'ৰ পৰা আহিছা তুমি চিপাজাৰ হয় তোমালোকে কি ক'বা ধন্যবাদ কৈছোঁ আমাৰ এইটো বঁটা প্ৰদান কৰাৰ কাৰণে আমি দেখুৱাইছোঁ হৈছে খানাপাৰা এনেদৰে হাজাৰ হাজাৰ ছাত্ৰ উপস্থিত হৈছে কৈছোঁ যে 35,800 ছাত্ৰ ছাত্ৰীলৈ ডক্টৰ বাণীকান্ত কাকতি মেধা বঁটা প্ৰদানৰ অনুষ্ঠান আছে আৰু এই মেধা বঁটা প্ৰদান অনুষ্ঠানতে ডক্টৰ বাণীকান্ত কাকতি যি বঁটা আছে এই বঁটাত এখনকৈ স্কুটি লাভ কৰিব আৰু তেখেতসকল আহি উপস্থিত হৈছে তেখেতসকলৰ অভিভাৱকসকলো আহি উপস্থিত হৈছে আৰু অভিভাৱকসকলৰ পৰাও মন্তব্য ল'বলৈ চেষ্টা কৰিব আপুনি ক'ৰ পৰা আহিছে আপোনাৰ কোনে লাভ কৰিব লাভ কৰিব বাবে ধন্যবাদ তেওঁ ধন্যবাদ জ্ঞাপন জনাইছো ছাত্ৰ ছাত্ৰীসকলৰ প্ৰথমবাৰৰ বাবে ছাত্ৰক স্কুটি প্ৰদান কৰা হ'ব কি ক'ব সঁচাই বহুত ভাল লাগিছে কেইখিনি কৰিলে ভৱিষ্যতে যেন আৰু এনেকুৱা কৰে পদক্ষেপ আমি সেইটো আশাবাদী সঁচাই বহুত ভাল লাগিছে অভিলেখ দিয়া কথা আছিলে কিন্তু নিদিলে আৰু কি কৰিব যি দিছে সেই ল'ব লাগিব মোৰ 88% আমি এটা কথা উল্লেখ কৰিব লাগিব যে মঞ্জুল প্ৰথমবাৰৰ বাবে কিয়নো ছাত্ৰ ছাত্ৰসকলক স্কুটি প্ৰদান কৰিব তেখেতসকলে বুলেট দিয়া হ'লে ভাল আছিল বুলি কৈছে কিন্তু তেখেতসকলে দিয়াক লৈ তেখেতক তুমি ক'ৰ পৰা আহিছা ভাল পাইছোঁ আৰু আজিতো নাপাওঁ স্কুটি এনে মানে অঁ এক্সাইটেড আৰু স্কুটিৰ পাবৰ কাৰণে অংকুৰে আন এটা পৰিৱেশ দেখুৱাব এয়া হৈছে স্কুটি ৰাখি থোৱা হৈছে আজি আনুষ্ঠানিকভাৱে কিছু ছাত্ৰ ছাত্ৰীক এই স্কুটি প্ৰদান কৰিব সেই পৰিৱেশ আমি দেখুৱাইছোঁ এনেদৰে স্কুটি ৰখা হৈছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2 বজাৰ লগে লগে আহি এই স্থানত উপস্থিত হ'বহি আৰু তাৰ পাছতে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱা আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতি তেখেতসকলে প্ৰদান কৰা হ'ব আৰু ছাত্ৰ এগৰাকী আছে ছাত্ৰজনৰ পৰা জানিবলৈ অকণমান ওলাই আহিবা আজিতো বহুত সুখী কাৰণ এইটো ফাৰ্ষ্ট টাইম কাৰণে হৈছে যে ল'ৰাবোৰেও স্কুটি পাই আছে তো আমি অতিকৈ আনন্দ বুলেট দিয়া কথা আছিলে বুলেট নালাগে মানে যিহেতু ভাবিলে যে পিছফালে কোনোবাক বহাই কেনে লৈ যাব তো সেইকাৰণে স্কুটিয়ে দিলে পাছৰফালে মা বহিব সেয়া আছিলে আমি দেখুৱাইছোঁ এজন ছাত্ৰ আছিলে ছাত্ৰজনে কৈছে যে তেওঁ বহুত সুখী হৈছে আৰু এগৰাকী ছাত্ৰী আছে ছাত্ৰীগৰাকী জানিবলৈ চেষ্টা কৰিম মই গুৱাহাটীৰে হয় ইমান সুখী আজি তুমি স্কুটি লাভ কৰিছা বহুত ভাল লাগি আছে এয়া এগৰাকী ছাত্ৰী আছিলে ছাত্ৰীগৰাকীয়ে সুখী হৈছোঁ বুলি কৈছে এগৰাকী অভিভাৱক আছে তেওঁৰ পৰা জানিম আপুনি ক'ৰ পৰা আহিছে মই বিষ্ণুপুৰৰ পৰা আহিছোঁ কি আজি আপোনাৰ আমাৰ ল'ৰা যিকোনো হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে 75% পাছ কৰিছে সেইটোৰ কাৰণে মই
বহুত আনন্দ হয়েছে আর বিষ্ণুপুর একই কিমান সুখী তুমি বুঝেন ছাত্র ছাত্রীসকল আমি জানিবলৈ চেষ্টা কৰিছোঁ যে তেখেতসকলে সুখী হৈছে পৰিবেশ দেখুৱাব ভিডিঅ' জাৰ্নেলিষ্ট অংকুৰে এনেদৰে 35,800 ছাত্ৰ ছাত্ৰী আহি এই স্থানত উপস্থিত হৈছে কিছু সময়ৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিতৰণ কৰিব স্কুটি তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা তুমি ক'ৰ পৰা আহিছা মই গুৱাহাটী মালিগাঁৱৰ পৰা আহিছোঁ কিমান সুখী আজি বহুত সুখী ভাল লাগিছে বহুত আহি কিনে মামাক থেংক ইউ কম আমাক দিয়াৰ বাবে আমি কষ্ট কৰি কিনে পাইছোঁ এণ্ড মামাই দিছে তাৰ বাবে বহুত ধন্যবাদ সম্পূৰ্ণ মেধাৰ ভিত্তিত প্ৰদান কৰা হৈছে কি কৈছে বুজা নাই তুমি কি ক'বা হয় বহুত ভাল লাগিছে আজি ইমান মানে কষ্টৰ ফলত আজি এই মামাই স্কুটিখন দিব ওলাইছে কি ক'বা থেংক ইউ মামা এয়া আছিলে ছাত্ৰ ছাত্ৰীসকল আমি ছাত্ৰ ছাত্ৰীসকলৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰি আছোঁ আৰু জানিবলৈ চেষ্টা কৰিম ভাস্কৰ নগৰ কিমান সুখী আজি তোমালোকে স্কুটি লাভ কৰিবা বহুত আচ্ছা লাগে আমি দেখুৱাই আছোঁ পৰিৱেশ ভিডিঅ' জাৰ্নেলিষ্ট অংকুৰে দেখুৱাব এনেদৰে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীসকল উপস্থিত হৈছে এটা কথা পুনৰবাৰ কৈছোঁ যে ইয়াত এইবাৰ প্ৰথমবাৰৰ বাবে ল'ৰাসকলক দিয়া হ'ব স্কুটি আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰৰ সভাত কোৱা হৈছিলে যে তেখেতসকলক প্ৰথমে বুলেট দিয়াৰ কথা কিন্তু তাৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্কুটি বিতৰণ কৰিব তাক লৈ সম্পূৰ্ণভাৱে সুখী হৈছে তেখেতসকলে কিয়নো তেখেতসকলে প্ৰথমে ছাত্ৰীসকলেহে লাভ কৰিছিলে স্কুটি আৰু এইবাৰ প্ৰথমবাৰৰ বাবে ছাত্ৰসকলে লাভ কৰিব স্কুটি তাক লৈ অত্যন্ত সুখী হৈছে তুমি ক'ৰ পৰা আহিছা সমৰিয়া প্ৰথমবাৰৰ বাবে ছাত্ৰই লাভ কৰিব স্কুটি মুখ্যমন্ত্ৰীক কি ক'বা তুমি এনেদৰে ছাত্ৰ ছাত্ৰীসকল সুখী হৈছে কিয়নো তেখেতসকলে আজি লাভ কৰিব স্কুটি আপুনি দাদা মই ইয়াৰ গুৱাহাটীৰে মোৰ ছোৱালী পাব কেনে চাবলৈ আহিছোঁ তালৈ বহুত ভাল লাগিছে বহুত ভাল ইনিচিয়েটিভ লৈছে যাতে মানে আগলৈ ভাল ভাল ৰিজাল্ট কৰিব পাৰে তো লাগিছে ভাল লাগিছে বহুত থেংক ইউ আমাক ভাল হেৰি এটা দিছে লাইক যাতে আমি ভালকৈ সেইটোৱে আৰু স্কুটি ৰখা হৈছে এবাৰ ৰঙা ৰঙৰ স্কুটিৰ লগতে নীলা ৰঙৰ স্কুটিও প্ৰদান কৰা হ'ব সেই দৃশ্য দেখুৱাব এনেদৰে খানাপাৰাত দেখা পোৱা গৈছে স্কুটিসমূহ ৰখা হৈছে আৰু কিছু সময়ৰ পাছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'বহি আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময়ৰ পাছতেই তেখেতসকলক এই বঁটা প্ৰদান কৰিব তাক লৈ সুখী হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ পৰা আৰু জানিবলৈ চেষ্টা কৰিম আৰু তুমি ক'ৰ পৰা আহিছা সুখী আজি তোমালোকে স্কুটি লাভ কৰিবা বহুত ভাল লাগিছে মনটো আনন্দ হৈছে কথা ৰাখিছে ছাত্ৰীসকল আপুনি ক'ৰ পৰা আহিছে মই মৰিগাঁৱৰ পৰা আহিছোঁ নাই কোনে কৰিব আপোনাৰ ছিষ্টাৰ হয় এয়া আমি দেখুৱাই আছোঁ পৰিৱেশ এয়া খানাপাৰা দৃশ্যাংশ খানাপাৰাত এয়া ডক্টৰ বাণীকান্ত কাকতি বতাজী বতাত আছে এখন স্কুটি আৰু এই স্কুটি ল'বলৈ 35,800 ছাত্ৰ ছাত্ৰী খানাপাৰাত আহি উপস্থিত হৈছেহি আমি সেই পৰিৱেশ দেখুৱাইছোঁ লগতে তেখেতসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ অভিভাৱকসকলো আহি সেই এই সভাত উপস্থিত হৈছেহি আৰু কিছু সময়ৰ পাছতে এইসকল ছাত্ৰ ছাত্ৰীক প্ৰদান ডক্টৰ বাণীকান্ত বতা আৰু এইবাৰ এটা কথা ক'ব লাগিব ৰঙা স্কুটিৰ লগতে নীলা স্কুটিও প্ৰদান কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাক লৈ সকলোৱে আনন্দিত হৈছে কিয়নো প্ৰথমবাৰৰ বাবে ছাত্ৰসকলে লাভ কৰিব স্কুটি মঞ্জুল